নমস্কাৰ, SK ইলেক্ট্ৰনিক্স এণ্ড ইলেক্ট্ৰিকেলছ ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমি দেখুৱাম ৱায়াৰলেছ ভল্টেজ ডিটেক্টৰ কেনেকৈ বনাব পাৰে। গতিকে ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। আমি সাধাৰণতে ঘৰুৱা কাৰেণ্ট বা 220 ভল্টৰ কাৰেণ্টত টেষ্টাৰ মাৰি গম পাওঁ যে ইয়াত কাৰেণ্ট আছে নে নাই। কিন্তু 11,000 ভল্ট বা 33,000 ভল্টৰ কাৰেণ্টত আমি টেষ্টাৰ মাৰি চাব নোৱাৰোঁ। সেয়েহে এই ডিভাইচটোৰ সহায়ত আমি বুজিব পাৰিম যে ইয়াত কাৰেণ্ট আছে নে নাই। গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই বুজি ল'ব পাৰিব। ডিভাইচটো বনাবলৈ প্ৰয়োজন হোৱা বস্তুখিনি মই ছবিসহ নাম দি দিছোঁ। যিকোনো ইলেক্ট্ৰনিক্সৰ দোকানতেই কিনিবলৈ পাব। এতিয়া আহক আমি ডায়েগ্ৰামখন চাই লওঁ। ডিভাইচটোৰ কাৰণে আমাক লাগিব 4টা ট্ৰানজিষ্টৰ আৰু এটা ট্ৰানজিষ্টৰৰ 3টা পিন থাকে। এই 3টা পিন আপোনালোকে জানে, এটা কালেক্টৰ, মাজৰটো বেছ আৰু শেষৰটো হৈছে এমিটাৰ। আৰু ট্ৰানজিষ্টৰ কেইটা হৈছে BC547 আৰু ইয়াক কেনে সংযোগ কৰিব লাগে আমি চাওঁ আহক। প্ৰথমতে আমি 4টা ট্ৰানজিষ্টৰৰ যিকেইটা কালেক্টৰ পিন আছে এইকেইটা গোটেইকেইটাকে একেলগে কানেকশ্যন কৰি ল'ম। এয়া চাওক, কালেক্টৰৰ সৈতে কালেক্টৰ কানেকশ্যন কৰা হৈছে 4টা ট্ৰানজিষ্টৰৰ। ইয়াৰ পিছত আমি প্ৰথম ট্ৰানজিষ্টৰৰ যিটো বেছ সেইটো এণ্টেনাৰ কাৰণে দিলোঁ। এতিয়া আমি প্ৰথম ট্ৰানজিষ্টৰৰ এমিটাৰটো দ্বিতীয় ট্ৰানজিষ্টৰৰ বেছৰ লগত কানেকশ্যন কৰিলোঁ। দ্বিতীয় ট্ৰানজিষ্টৰৰ এমিটাৰ তৃতীয় ট্ৰানজিষ্টৰৰ বেছৰ সৈতে কানেকশ্যন কৰিলোঁ আৰু তৃতীয় ট্ৰানজিষ্টৰৰ এমিটাৰ চতুৰ্থ ট্ৰানজিষ্টৰৰ বেছৰ সৈতে কানেকশ্যন কৰিলোঁ। এতিয়া চতুৰ্থ ট্ৰানজিষ্টৰৰ এমিটাৰটো হ'ব আমাৰ নেগেটিভ ছাপ্লাইৰ পিন আৰু চতুৰ্থ ট্ৰানজিষ্টৰৰ কালেক্টৰটো হ'ব পজিটিভ পিন হ'ব। ইয়াত আমি যদি 3 ভল্টৰ বেটাৰী ব্যৱহাৰ কৰোঁ তেতিয়াহ'লে আমাক ৰেজিষ্টেন্সৰ প্ৰয়োজন নাই। যদি আমি 9 ভল্টৰ বেটাৰী ব্যৱহাৰ কৰোঁ তেতিয়াহ'লে আমাক 220 ohmছৰ এটা ৰেজিষ্টেন্সৰ প্ৰয়োজন হ'ব। চাৰ্কিটখন সম্পূৰ্ণ হ'বলৈ হ'লে আমি আৰু দুটা বস্তু ইয়াত যোগ কৰিব লাগিব। এটা হ'ল LED যিয়ে আমাক ইণ্ডিকেট কৰিব আৰু আনটো হ'ল বাজাৰ যিয়ে আমাক শব্দৰে সৈতে বুজাই দিব যে ইয়াত কাৰেণ্ট আছে। এতিয়া আমি LED আৰু বাজাৰটো কেনেদৰে কানেকশ্যন কৰে চাওঁ আহক। এতিয়া আমি বেটাৰীৰ পৰা অহা নিগেটিভটো চতুৰ্থ ট্ৰানজিষ্টৰৰ এমিটাৰৰ পিনত লগাম আৰু বেটাৰীৰ পৰা অহা পজিটিভটো LEDৰ পজিটিভত লগোৱা হ'ব। ইয়াৰ পিছত আমি LEDৰ নিগেটিভটো চতুৰ্থ ট্ৰানজিষ্টৰৰ কালেক্টৰত লগাম। এতিয়া আমি বাজাৰৰ নিগেটিভ পইণ্টটো আমি কালেক্টৰত লগাম আৰু পজিটিভ পইণ্টটো আমি LEDৰ পজিটিভৰ লগত লগাম। এতিয়া আহক আমি ডায়েগ্ৰামৰ মতে বস্তুখিনি ছল্ডাৰিং কৰি লওঁ। তাৰপিছত চাওঁ ঠিকমতে কাম কৰিছে নে নাই।
চাওক, কাৰেণ্ট থকা তাৰৰ ওচৰত ডিভাইচটো আনিলে শব্দ কৰিছে, লগতে LED টোও জ্বলিছে। ইয়াৰ জৰিয়তে আমি গম পাম যে ইয়াত কাৰেণ্ট আছে, কাৰণ আমি উন্মুক্ত হৈ থকা তাঁৰডালত চাইতো ক'ব নোৱাৰোঁ যে ইয়াত কাৰেণ্ট আছে নে নাই। যদি ভিডিঅ'টো চাই ভাল লাগিল, লাইক কৰক, শ্বেয়াৰ কৰক আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ এৰিছোঁ। বাই।